ৰহস্যময় অসমৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত ৰাজস্থানৰ এটা বিখ্যাত ভূতকালৰ বিষয়ে ক'ব ওলাইছোঁ। কালৰ এটা কাহিনীৰ ভিত্তিত 2010 চনত বলিউডত এখন মুভিও নিৰ্মাণ কৰা হৈছিল। আহক কালো কি হয় আৰু ক'ত আছে সেই বিষয়ে জানো। কুলভাটা গাঁও ৰাজস্থানৰ মৰুভূমিৰ ওচৰত অৱস্থিত এখন গাঁও। বৰ্তমান সময়ত গাঁওখন সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে। আগতে কিন্তু এনেকুৱা নাছিল। প্ৰায় 250 বছৰ আগত কুলভাটা এখন মানুহেৰে ভৰা সমৃদ্ধ গাঁও আছিল। কিন্তু এটা এনেকুৱা ঘটনা হ'ল যাৰ বাবে মানুহে গাঁওখন এতিয়া যাবলৈ বাধ্য হয়। কিন্তু কি আছিল কাৰণটো? কুলভাটা ধ্বংস হোৱাৰ কাৰণ কালো নামৰ ভূত এটা আছিল। এই ভূতটোৰ ভয় আজিও মানুহৰ মনত আছে। কালো নামৰ ভূতটোৰ আতংক 18 শতিকাত আৰম্ভ হয়। কোৱা হয় যে কালোৱে অমৰ হোৱাৰ বাবে কুলভাটা গাঁৱৰ গাভৰু ছোৱালীবিলাকৰ বলি দিয়া কৰে। কালৰ ভয়ত গাঁৱৰ মানুহে ছোৱালীবোৰক ঘৰৰ পৰা ওলোৱা বন্ধ কৰি দিয়ে যদিও কালৰ আতংক কম নহয়। কালৰ আতংকৰ কথা সকলো ঠাইতে বিয়পি পৰাত কুলভাটা গাঁৱত যোৱা ৰাস্তাবোৰ বন্ধ কৰি দিয়া হয়। স্থানীয় মানুহে কোৱা অনুসৰি কেইজনমান লোকে গাঁওখনত সোমোৱাৰ চেষ্টা কৰিছিল, কিন্তু গাঁওখন সোমোৱা সকলো লোকৰে মৃত্যু হয়। কালৰ পৰা ৰক্ষা পাবৰ বাবে গাঁওবাসীয়ে এজন তান্ত্ৰিকৰ সহায় লয় আৰু কালক ধৰি মৰুভূমিত নি মাৰি পুতি থৈ আহে। কিন্তু আচল বিপদটো কালক মৰাৰ পৰাহে আৰম্ভ হয়। কালোৱে মৃত্যুৰ পিছত আকৌ কুলভাটা গাঁৱত আহে আৰু এইবাৰ কালো বেছি ভয়ানক ৰূপত আহে। মৃত্যুৰ আগত কালো দয়া নাছিল আৰু কালোৱে বলি দি তন্ত্ৰ সাধনা কৰাৰ বাবে তাই আৰু শক্তিশালী হৈ যায়, যাৰ বাবে কালক আৰু কোনেও মাৰিব নোৱাৰিব। কালোৱে কুলভাটাত আহি প্ৰতিশোধ ল'ব আৰম্ভ কৰে আৰু তাইক মৰা সকলো লোকক মাৰি পেলায়। মানুহে কালৰ ভয়ত গাঁও এৰি যাবলৈ বাধ্য হয় আৰু প্ৰায় 250 বছৰ পিছত এতিয়াও কুলভাটা এটা ভয়ানক ঠাই হৈ আছে। মানুহে কয় কুলভাটাৰ এই জৰাজীৰ্ণ মৰুভূমিত আজিও কালো ঘূৰি ফুৰে আৰু যদি কোনোবা কুলভাটা যায় সি আৰু ঘূৰি নাহে। কুলভাটা এতিয়াও ইমানেই ভয়ানক যে তাত যোৱা সকলো ৰাস্তা বন্ধ কৰি দিয়া আছে। এতিয়া কুলভাটাত আছে মাথো নিৰৱতা আৰু কালো। কালৰ কাহিনীৰ ভিত্তিত নিৰ্মাণ কৰা মুভিখনত বাছ এখন যাত্ৰীৰ সৈতে কুলভাটা গাঁৱত সোমায়। তাৰ পিছত কালোৱে কেনেকৈ বাছত থকা মানুহক স্বীকাৰ কৰে সেই বিষয়ে চাব পাৰিব। আমাৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক উৎসাহ যোগাব।